হল গেট মেইন গেট পঞ্চতৰে পৰা আহা ডি জে এনাৰ্জিতে আৰু লগতে দা জিল অৰুণাচলৰ পৰা বিৰাট এই দুখন ব্ৰিজ বনোৱা হৈছে আপোনালোকে এনেকে এইখন হৈছে আপোনাৰ ক্ৰোজখন মই যিখন আপোনালোকক আপোনালোকে এনেকে এখন বনাই দিছে ইয়াতে বহি আপোনালোকে ফটো চটো মাৰিব পাৰিব ধুনীয়াকৈ আৰু এই এইটো হল পঞ্চৰত ন ইণ্টাৰ ফেষ্টিভেল বুলি এইখনেই হৈছে মেইন ফ্লেক্স

গতিকে মই গোটেইখিনি দেখুৱাওঁ আপোনালোকক কি কি হৈছে কি কি হোৱা নাই কেনেকৈ কি ডেক'ৰেচন কৰিছে গোটেইখিনি দেখুৱাম গতিকে ব'লক এতিয়াৰ ভিতৰত এণ্ড আপোনালোকক দেখুৱাম তো আপোনালোকে সোমাই আহি পেলাই এইফালে পাব এইটো হ'ল টিকেট ঘৰ ইয়াত আপোনাৰ এজন পাৰ্চনৰ পাৰ পাৰ্চন থাৰ্টি ৰুপিচকৈ টিকেট আপোনালোকে কিনিব লাগিব কিনি পেলাই আপোনালোকে এইফালে সোমাই যাব লাগিব এণ্ট্ৰি তো আপোনালোকে এনেকৈ এণ্ট্ৰি কৰিব আৰু এণ্ট্ৰি কৰি প্ৰথমতে পাব এইখন হ'ল গে'ট মেইন গেট পঞ্চৰত্ন উইণ্টাৰ ফেষ্টিভেল টু পইণ্ট অ' এইফালে অলপ এডভাৰটাইজমেণ্ট এইফালে আছে আমাৰ বাছখন মিলচ অন হুইলছ আপোনালোকে জানেই বাছখন মাজতে বহুত বৰ পপুলাৰ হৈছিলে ইয়াতো আহিছে ইয়াতো আপোনালোকে খাব চাব প্ৰথমতে এইখন আছে আৰু এইটো হৈছে এণ্ট্ৰি এইফালে গেটখন আপোনালোকে সোমাই যাব সোমাই গৈ এইটো হ'ল ধুনীয়াকৈ ইয়াত ডেক'ৰেশ্যন কৰিছে ইয়াত লাইটিং কৰি আৰু এনেকৈ ডেক'ৰেশ্যন কৰিছে বহুত ধুনীয়া লাগিছে আৰু এনেকৈ সোমাই আহি আপোনালোকে প্ৰথমে দেখিব ইয়াত এইখন এখন বৰ্ড মৰা আছে ইয়াত গোটেইখিনি লিখা আছে যে কোনদিনা এখন কি কি ইভেণ্ট হ'ব টিকে আশা কৰোঁ সকলোৱে আহিব আৰু এনেকৈ সোমাই আহিব সোমাই আহি পেলাই প্ৰথমে এইফালে এনেকৈ দোকান চোকান দিয়া হৈছে ইয়াত অকণমান এয়া ফায়াৰ চায়াৰৰ হেৰিখিনি কৰা আছে এইফালে এখন মাৰ্কেট আছিলে এফালে এতিয়া উঠি গ'ল যিহেতু দোকান ইমান হোৱা নাই তো প্ৰথমে আহি পেলাই আপোনালোকে এইটো চাইডে দেখিব সৰু ল'ৰা ছোৱালীৰ খেলা ধূলনাবোৰ এইবোৰ বনাই থৈ আছে ইয়াত আপোনালোকে উঠিব পাৰিব ধুনীয়াকৈ সৰু কেঁচুৱা ল'ৰা ছোৱালীবোৰক এনেকৈ আৰু এইখিনি বজাৰ তাৰপিছত আপোনাৰ এইটো চাইডে আপোনাৰ মীনা বজাৰখন খোলা হৈছে মই কৈছিলোঁ আপোনালোকক এই জেগাটোৰ ওপৰত ইয়াত খোলা হৈছে মীনা বজাৰ আপোনালোকে নাগদ্বলা চাগদলা আছে আপোনালোকে উঠিব পাৰিব উপভোগ কৰিব পাৰিব চবে এনজয় কৰিব পাৰিব এতিয়া আৰু অকণ ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোকে আগতেও কৈছিলোঁ যে পঞ্চত যিটো নেচাৰেল বিউটি আছে সেইটো আগৰ পৰাই আছে সেইকাৰণে ইয়াত আহি পেলাই ভাল লাগে ইয়াত কিয় ফেষ্টিভেল পাতিলে সেইটো কাৰণে ভাল লাগে এনেকৈ সেইফালৰ পৰা সোমাই আহি এইফালেও দোকান আছে এইফালে জিলাপি জিলাপী ফাষ্টফুডৰ দোকানবোৰ আছে আৰু ইয়াত এই দুখন ব্ৰিজ বনোৱা হৈছে আপোনালোকে এনেকৈ আৰু ডেক'ৰেশ্যন কৰা হৈছে ইয়াত পূৰা লাইটিং আছে ৰাতি ভাল লাগে ৰাতি আপোনালোক দেখাম যিহেতু পিছত গম পাব এনেকৈ দলংখনে আপোনালোকে যাব পাৰিব এইফালে ধুনীয়া ভিউ এইফালে দোকানবোহৰ দিছে এনেকৈ দলঙৰ আপোনালোকে উঠি যাব পাৰিব আৰু ধুনীয়াকৈ বৰ্তমান ইয়াতো কিবা এটা বনাই আছে কিবা ডেক'ৰেশ্যন কৰি আছে এইটো বিশেষকৈ ৰাতি গম পাম কি হ'ব এনেকৈ আপোনালোকে দলংখনে সোমাই আহি পেলাই সিফালে দোকান দোকানমান পাব আৰু এইটো যে ঘৰ দেখিছে মোৰ মুখৰ আগত এইটো হৈছে গেষ্ট গেষ্ট ৰুম গেষ্টৰ ৰেষ্ট ৰুম বনাইছে এনেকৈ আৰু ইফালে আছে আপোনাৰ এক্সপ' ব্ৰহ্মপুত্ৰৰ নেশ্যনেল ট্ৰেড এক্সপ' এইখন আহিছে এইখন একদম হাইডালৈকে এইখন ডাঙৰ এক্সপ' এখন আহিছে আপোনালোকে ইয়াত যি লাগে আপোনালোকৰ প্ৰয়োজনীয় বস্তু ল'ব পাৰিব কাৰণটো এক্সপ'ট অকণ কম কম দামতে পোৱা যায় সেইখন হৈছে আপোনাৰ ক্ৰুজখন মই যিখন আপোনালোকক ভিডিঅ'ত প্ৰথমটো ভিডিঅ'ত অকণমান ক্লিপ দেখুৱাইছিলোঁ এইখনে এখন ক্ৰুজখন ইয়াত আহি গৈছে বাইনকুলাৰ ভিউ আৰু এটা নাম্বাৰ চাম্বাৰ দিয়া আছে এইখন ক্ৰুজ আপোনালোকে এখন উঠিব পাৰিব পাৰ পাৰ্চন টু হাণ্ড্ৰেড ৰুপিজ টিকেট ইয়াত টিকেট কাউণ্টাৰটো লগতে আছে আৰু চাওক নাই কি সুন্দৰ পৰিৱেশ কি সুন্দৰ ইয়াত ভিউ নেচাৰেল বিউটি কি কম আৰু ক'বলৈ ভাষা নাই মুখত যিয়ে নহওক ইয়াতো এখন দোকান খোলা হৈছে ধুনীয়াকৈ আৰু এই নদীৰ খালে যোনখিনি দোকান খুলিছে মানে আপোনাৰ ৰিভাৰ চাইডত যিখিনি দোকান খুলিছে তেওঁলোকে বহুত সুন্দৰ সুন্দৰ মানে আপোনাৰ ডেক'ৰেশ্যন কৰিছে নিজৰ দোকানখিনি সেইকাৰণে দেখিবলৈও ভাল লাগিছে যে এনেকুৱা লাগে যেন কমিটিয়ে ইয়াত ডেক'ৰেশ্যন কৰিছে বাট নহয় নিজে নিজে দোকান খুলিছে নিজে নিজে চব কৰিছে কিন্তু সুন্দৰকৈ মানে যাতে এই চাইডৰ ব্ৰহ্মপুত্ৰ ছাইডৰ যোনটো ৰিভাৰ চাইডৰ যোনটো ভিউ থাকে সেইটো যাতে বেয়া নালাগে সেইকাৰণে তেওঁলোকেও বহুত সেইখিনি মেইনটেইন কৰিছে নিজৰ দোকানখিনি ভালকৈ হেৰি কৰি ডেক'ৰেশ্যন কৰি গতিকে আৰু এইফালে এনেকৈ বহিবলৈ এনেকৈ বনাই দিছে আৰু আৰু এনেকৈ সোমাই গৈ সেইটো আগত যিটো ডাঙৰকৈ ঘৰ বনাইছে সেইটো এনেকৈ ডেক'ৰেশ্যনৰ আৰু ইয়াত এখন ষ্টেজ বনাইছে এইখন হৈছে মানে দুই নম্বৰ ষ্টেজ ক'ব লাগিব মেইন ষ্টেজখন আঁতৰত আছে সেইফালে আঁতৰত আছে এইখন ষ্টেজ বনোৱাৰ মূল উদ্দেশ্য এইটোৱে যে যিসকল আপোনাৰ চিফ গেষ্ট যিসকল ভি আই ভি মানুহক ইয়াত মতা হয় তেওঁলোকে যি আপোনাৰ ভাষণ আদি দিয়ে সেই তোলক যাতে ইয়াতে দিয়ে কারণ তো মেইন টিেজটা মানে অল প্রোগ্রামের কারণেই ইউজ হয়েছে এখন সেকেন্ড টােজ বনাইছে তো একটা ভাল পদক্ষেপ লোক এলাকায় যে দুজন স্টেজ বনাইছে যাতে তাত প্রবলেম নয় তাদের কম আপনার প্রোগ্রাম ডেডিকে স্টার্ট নয় এই কারণে ভাল করেছে এই এখন সেকেন্ড স্টেজ আপনার আর ইয়াত আপনার এই পি ডাব্লিউ এফ অফিস মানে আপনার পঞ্চরত্ন উইন্টার ফেস্টিভল কমিটির অফিস হয় সেই ইতেলক পাব যদি কিনা অসুবিধা হয় ইয়াত আহিলে পাবই পাবোই ইয়াতে থাকে আর এই ফলে বর্তমান আমার আজ চলি আছে আর্ট কম্পিটিশন সেয়া বৰ্তমান চলি আছে ইয়াত কণ কণ ল'ৰা ছোৱালীৰ চিত্ৰাংকণ প্ৰতিযোগিতা আৰ্ট কম্পিটিশ্যন আৰু এনেকৈ এইখিনি অহাৰ পিছত আপোনালোকে ইয়াত চাওক ইয়াত এনেকৈ চকী বহাই বনাই দিছে আপোনালোকে বহিব পাৰিব ইয়াত বহি বহি ইয়াত বিউটিৰ যোনটো ভাইব আছে যোনটো মুখৰ কাৰণে সুন্দৰ এটা প্ৰাকৃতিক সৌন্দৰ্য সেইটো মজা ল'ব পাৰিব আপোনালোকে ইয়াতো এখন দোকান আহিছে চাহ ঘৰ আমাৰ আৰু এইফালে এইটো এনেকৈ হাৰ্ট বনাই আছে ইয়াত লাইটিং হয় আপোনালোকে ফটো চটো মাৰিব পাৰিব বহি পেলাই ধুনীয়াকৈ আপোনালোকে এনেকৈ এখন বনাই দিছে ইয়াতে বহি আপোনালোকে ফটো চটো মাৰিব পাৰিব ধুনীয়াকৈ ফটোগ্ৰাফী কৰক আৰু তেনেকৈ আহিব খালে ৰাতি বেছি ভাল লাগে লাইটিং আৰু এইটো হ'ল পঞ্চৰত্ন উইণ্টাৰ ফেষ্টিভেল বুলি তেখেতসকলে ইয়াতে এনেকৈ লিখিছে এইটো এই আপোনালোকে লিখি পাইছে পঞ্চৰত্ন উইণ্টাৰ ফেষ্টিভেল এনেকৈ আৰু সুন্দৰ আৰু ইয়াত এইটো চেল্ফি পইণ্ট বনাই দিছে আপোনালোকে এনেকৈ ধুনীয়াকৈ এইফালে উঠি গৈ পেলাই সি ওপৰত চেলফি ল'ব পাৰিব বা ফটো যেনেকৈ ফটো লৈ আপোনালোকে ল'ব পাৰিব আৰু তেখেতসকলে এইখিনি সুবিধা দিছে আপোনালোকক ধুনীয়া আপোনাৰ বেক চাইডৰ ভিউটো ধুনীয়া নহয় ফটো ভাল আহিব আপোনালোকে ইয়াত ফটো মাৰিব দেই এই চবেই এয়া চাওক আপোনালোকে ধুনীয়া আৰু এইখনৰ লগতে এইটো চাইডো এনেকৈ সৰু সৰুকৈ ঘৰ বনাই দিছে আপোনালোকে দেখিছে নহয় ইয়াতো আপোনালোকে ফটোগ্ৰাফী কৰিব পাৰিব আৰু এইটো চাইডেও এনেকৈ মাৰ্কেট আছে ইফালে সেই দোকান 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 সেনেকৈ দোকান আছে আৰু মেইন ষ্টেজখনে এইখন মোৰ সন্মুখত মই এতিয়া ষ্টেজৰ ওচৰত গৈ আপোনালোকে মেইন ষ্টেজখন দেখুৱাই আছোঁ আৰু এনেকৈ আহি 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 মই পাই গ'লো সি মেইন ষ্টেজ এইখন ষ্টেজতে এইকেইদিনৰ যিখিনি প্ৰগ্ৰাম হৈ আছে সেইখিনি চব হৈ আছে ইয়াত আৰু ইয়াত যিখিনি এইটো বেৰিগেট বনাই দিয়ে চাওক আপোনালোকে সেই বেৰিগেটটো যে বনাইছে সেই বেৰিগেটৰ ভিতৰত যিখিনি চিপ বা যিখিনি ভি আই পি মানুহ আছে তেখেতসকলে বহি উপভোগ কৰিব পাৰিব বাকী ক্ৰাউড ইয়াত চব যিমান দূৰ যাব পাৰে চবেই থিয় হয় চবে এনজয় কৰিব আৰু চবে এনেকৈ এনজয় কৰি আছে আৰু এইখন ষ্টেজতে আজি আহিব ডি জে এনাৰ জিটা ৰাছিয়াৰ পৰা আৰু লগতে থাকিব অৰুণাচলৰ দ্য জিল বেন তাৰ এইখনেই হৈছে মেইন ষ্টেজ এনেকৈ আগলৈকে আহিব পাৰিব এডোখৰলৈকে আহি পেলাই সকলোকে এনজয় কৰিব এইফালে এনেকৈ আৰু ষ্টেজৰ ওপৰতো এবাৰ উঠি পেলাই আপোনালোকক দেখুৱাওঁ এইখন বেকচাইডে এইখন যে ক'লা দেখিছে সেইখন ডিছপ্লে হয় তাত ধুনীয়াকৈ ডিছপ্লে এইখন এখন ডিছপ্লে এইফালে এখন ডিছপ্লে তিনিখন ডিছপ্লে লগোৱা আছে ধুনীয়া লাগিব এইফালে ধুনীয়া লগাইছে একদম বাহিৰা যোনটো বাহিৰা জেগাত যেনেকুৱা ষ্টেজ বনোৱা হয় তেনেকুৱা ষ্টেজ বনাইছে ধুনীয়া লাগিছে লাইটিং বাগিৰা বহুত ধুনীয়া ৰাতি বহুত ভাল লাগে ৰাতি আপোনালোকক দেখুৱাম বাৰু আৰু এইখনে হৈছে মেইন ষ্টেজ এনেকৈ ইফালে গান গাই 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 এইডোখৰলৈকে যাব পাৰিব আৰু এ চাহ গোপৰ পৰা কি ধুনীয়া লাগে আৰু ইয়াত ইয়াত ক্ৰাউড বহি থাকিব ইয়াত ক্ৰাউড থাকিব একদম আঁতৰলৈ ক্ৰাউড থাকিব ভাল ভাল লাগিছে আৰু বৰ্তমান মই ষ্টেজৰ ওচৰতে আছোঁ আৰু যিখিনি দেখুৱাব লগা আছিলে মই আপোনালোকে গোটেইখিনি দেখুৱাই দিলোঁ কিন্তু আপোনালোকক ৰাতিৰ ৰাতিৰ যি দৃশ্য ৰাতিৰ যি লাইটিং কৰা হৈছে ৰাতি বেছি অলপ ভাল লাগে মানে দিনতটো আপোনাৰ নেচাৰেল বিউটিটোৰ কাৰণে বহুত বেছি ভাল লাগে তাৰ ওপৰত ৰাতি মানে যাতে মানুহখিনিক আৰু বেছি ভাল লাগে লাইটিং বাগেৰা কৰিছে চাৰিওফালে লাইটিং আছে চাৰিওফালে বহুত ধুনীয়া লাগে ৰাতিৰ দৃশ্যটো বেলেগ দিনৰ দৃশ্যটো বেলেগ দুইটাই বেলেগ বেলেগ দৃশ্য কাৰণ ৰাতি দিনটো একে সমান নহয় আৰু দুয়োটাকৈ তেওঁলোকে মেইনটেইন কৰিছে দিয়েকে এইটো যদি আপোনালোকক ভাল লাগিছে তেনে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেল প্ৰথমবাৰ তেন্তে ছাবস্ক্ৰাইব কৰি দিব নটিফিকেশ্যনটো জনাব নাপাৰিব গতিকে আজি ব্লগটো ইয়াতে সামৰি মাৰিছোঁ তেতিয়ালৈকে বাই বাইট কে ঠিক মাজে Girl, I might pull your flexing on and it niggas like a rose